everyone, welcome to Career Class. So, আজি আমাৰ daily current affairs video টো আৰম্ভ কৰা আগতে এইখিনিতে এটা important announcement আছিলে Career Class এ main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই so সেই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব right so আমাৰ Career Class এ এইখিনি package লৈ আনা হৈছে যত main stage series আপোনালোকে avail কৰিব পাৰিব at 7000 যত থাকিব 4 খনকৈ papers per set 4 খনকৈ paper থাকিব right আৰু the cherry on the top is that আপোনালোকে within 48 hours গুটে feedback খিনি লব পাৰিব right so আপোনালোকে কেনেকে test series টো লিখিছে কিমান attempt কৰিছে আৰু কি কি enhancementৰ প্ৰয়োজন গুটেখিনি feedback আপোনালোকে within 48 hours পাব লগতে mains guidance এটাও লৈ আনা হৈছে so সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 classes daily থাকিব আৰু 9000 ত আপোনালোকে এটো avail কৰিব পাৰে আৰু এটা combo package লৈ আনা হৈছে যত test series আৰু mains guidance আপোনালোকে পাব for 15000 right আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে but মই ethics বা international relations এনেকুৱা কিছুমান individual subject লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টস খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লও তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000 ৰাইট সো এই গুটি প্যাকেজ খিনি আপোনালোকৰ জেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট So আজিৰ আমাৰ টপিক সমূহ আমি আৰম্ভ কৰো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা টিচিংস অফ দি এনলাইটেন্ড ওয়ান এটা সিগনিফিকেন্ট বিষয় হয় মেইনস পার্সপেক্টিভ আমি যদি চাও এসে পেপাৰখন লিখাত যথেষ্টখিনি আমাক সহায় কৰিব বিশেষকৈ ফিলসফিক্যাল এসে লিখাত ৰাইট দ্বিতীয়তে এথিক্স পেপাৰখনতো যথেষ্টখিনি ৰিলেভেন্স আছে তাতো আমাক সুধিব পাৰে অলৰাইট সো তাত আমাক হেল্প কৰিব আৰু যদি আমি ওভাৰঅল চাও অকল এক্সাম পার্সপেক্টিভে নহয় আমাৰ ব্যক্তিগত জীৱনতো আমি এই টিচিংস খিনি যদি ইমবাইব কৰি লব পাৰো আমি এটা আসলতে পিসফুল লাইফ অতিবাহিত কৰাত আমাক সহায় কৰিব ৰাইট কাৰণ আজিকালি আমি দেখিছো ইমান এনজাইটি ডিপ্ৰেছন ইত্যাদি আহি থাকে সো তাৰ যদি মূল কাৰণটো আমি চাও আমাৰ স্পিৰিচুৱেলি আমি এৱেৰ নহয় ৰাইট আমি কিয় তেনেকৈ ৰিয়েক্ট কৰিছো আমাৰ সেই ইমোশনৰ ওপৰত আমাৰ বেছি কন্ট্ৰোল নাই যেতিয়া আমি সেই কন্ট্ৰোলটো আনি লব পাৰিম তেতিয়া আমি যথেষ্টখিনি সেই ট্ৰুথটো গম পাম আৰু কেনেকৈ আমি ৰিয়েক্ট কৰিব লাগে কি কৰিব পাৰি সেইখিনি গুটে কন্ট্ৰোলত আহি যাব ৰাইট আৰু তেতিয়া আমি এটা পিসফুল লাইফ অতিবাহিত কৰিব পাৰো অলৰাইট সো আমি গুটেখিনি আজি বুজিম সেইখিনি কথা প্ৰথমতে কাৰেন্ট কনটেক্সটটো চাই লওঁ কাৰেন্ট কনটেক্সটটো হৈছে 23rd May is Holy Buddha Purnima a day considered thrice blessed right so এই দিনটো তিনি গুণ বেছি blessed বুলি কোৱা হৈছে কাৰণ on the full moon day of the month Vaisakh Prince Siddhartha was born in Lumbini Nepal right so Gautam Buddha পাছলে তেওঁ নামটো লৈছিলে সো তেওঁ প্ৰথমতে নাম আছে সিদ্ধাৰ্থা সো তেখেতৰ জন্ম হৈছিল লুম্বিনী নেপাল এই দিনটোতে তাৰ পিছত হি attained enlightenment under the sacred Bodhi tree at Bodh Gaya Bihar right দেখিছে সো ইয়াতে তেওঁ enlightenment পাইছিলে যে কি হৈ আছে ট্ৰুথ সমূহ বুজি পাইছিলে হয়নে সো ইয়াতে enlightenment পাইছিলে তাৰ পিছত হি attained Mahaparinirvana at Kusinagar UP সো এই দিনটোতে তেখেতৰ Mahaparinirvana হৈছে that is তেখেতৰ মৃত্যু হৈছিল ঠিক আছে সো এই তিনটা আসলে ইভেন্ট এই বুদ্ধ পূৰ্ণিমা দিনাখনে হোৱা বুলি কোৱা হৈছে সেইকাৰণে this day is considered thrice blessed alright so this sacred full moon day of Vaisakh marks 2568 birth anniversary of exalted Buddha a unique extraordinary human being who arose for the benefit of all living beings দেখিছে সো তেওঁ কিমান হাজাৰ বছৰ পূৰ্বে জন্মগ্ৰহণ কৰিছিলে আৰু তেখেতৰ টিচিংস খিনি আজি দিনতো কিমানখিনি প্ৰযোজ্য হৈ আছে right so since April 30 2018 this day has been celebrated worldwide as the International Day of Vaisakh with the United Nations observing it as a day of great spiritual significance দেখিছে spiritual significance very important আমি কিতিবা স্পিৰিচুৱেলিজম টু ৰিলিজনৰ লগত লগাই দিও বাট দ্যাট ইজ ডিফাৰেন্ট টোটালি ডিফাৰেন্ট ৰিলিজন হৈছে বেলেগ আৰু স্পিৰিচুৱেল
being hoise beleg. Spiritual is like knowing yourself, right? Knowing your emotions, how exactly you are behaving, what needs to be done to ease that pain. Apnaloke full control thake with your emotions, right? So knowing yourself from within, that is spiritual. Right? So এই ক্ষেত্ৰত আজিৰ দিনত বিশেষকৈ বেছি ইম্পৰ্টেঞ্চ আহি পৰিছে about spiritualism, right? So বহুত materialistic world হৈ পৰিছে। ৱেষ্টত আপোনালোকে যদি চাই বহুত materials আছে, হয়নে? They are wealthy people, but they lack some kind of inner peace. সেইকাৰণে চাবচোন আমাৰ ভাৰতত বহুত লোক আহে to find a spiritual significance of their life, right? So spiritualism বহুত ইম্পৰ্টেঞ্চ আছে আজিৰ দিনত। এতিয়া যদি আমি বুদ্ধাৰ টিচিংছখিনি চাওঁ, Buddha as a teacher joti ami sao, so Buddha is a supreme teacher who relied on no one else for guidance, attaining enlightenment through his own wisdom. Thik ase? So tekhetor jiboner kotha aploke nichhoy jane, moi iman ke khini bornona nidiu, but gist ke kom. So tekhetor jete janmo hoisile tekhetor pitriye গণনা কৰাইছিলে, ৰাইট? সো আগৰ দিনত এনেকুৱা কৰাই হয় যেতিয়া এজন ৰজাৰ পুত্ৰ বা পুত্ৰী হয়, গণনা কৰা হয় যে কি কৰিব ভৱিষ্যতে কেনেকুৱা হ'ব। সো হে যাক ওচৰত গণনা কৰাইছিলে তেখেতে ক'লে যে তেওঁ এজন ডাঙৰ সম্ৰাট হ'ব নহবা এজন ফিলচফাৰ হ'ব, ৰাইট? সো সেই ক্ষেত্ৰত পিতৃয়ে ভাবিলে যে তেওঁ নিজৰ পুতেকক ডাঙৰ সম্ৰাট বনাব। সেই অনুসৰি তেখেতক যিমানখিনি লাক্সাৰী আছিলে গোটেইখিনি দিয়ালে, হয়নে? বেষ্ট ৱাৰফেয়াৰ শিকালে, কেনেকৈ কি কৰিব লাগে, গোটেই যে কিছুমান দুখ পীড়া পৃথিৱীৰ যিমানখিনি আছে তাৰ পৰা দূৰত ৰাখিবলৈ যত্ন কৰিলে। কিন্তু এদিন আউটস্কাৰ্টত যেতিয়া কেৰেজ লৈ কিনি তেখেতে ফুৰিবলৈ গ'ল অলপ, তেখেতে প্ৰথমতে 3টা দৃশ্য দেখিলে। প্ৰথমতে দেখিলে এজন sick person, right? বেমাৰ হৈ থকা ব্যক্তি এজনক দেখিলে। দ্বিতীয়তে দেখিলে এজন বৃদ্ধ ব্যক্তি, ৰাইট? আৰু তৃতীয়তে দেখিলে এটা ডেড বডি দেখিলে। সো এই 3টা ইনষ্টেন্স যেতিয়া তেওঁ দেখিলে, তেওঁ যিমান ভিতৰ আচলতে আত্মাৰলৈকে গোটেই তেওঁ লৰি গ'লগে, কাৰণ এনেকুৱা দৃশ্য কেতিয়াও পূৰ্বে দেখা পোৱা নাছিলে। তেওঁ তেতিয়া গোটেই কুৱেশ্যনছবিলাক আহিলে যে ইমান দিনে যে মই লাক্সাৰীসমূহ লৈ আছোঁ, ইমানখিনি মেটেৰিয়েল ৱেল্থ মোৰ ওচৰত আছে, জানো এইখিনি সদায় মোৰ লগত থাকিব, ৰাইট? সো মোৰ জীৱনৰ অৰ্থ কি হয়, মানুহৰ এনেকুৱা কিয় কষ্ট পায়, ইমান দুখ কিয় পায়, সেইবিলাকৰ কাৰণে তেওঁ যেতিয়া নিজৰ যাত্ৰাটো আৰম্ভ কৰিলে এট দ্য এজ অফ 29 years, তাৰপিছত আমি দেখিছোঁ তেখেতে নিজে গোটেইখিনি মেডিটেশ্যন কৰিলে, বৌদ্ধত্ৰীৰ তলত গোটেইখিনি বুজিবলৈ চেষ্টা কৰিলে, বেলেগৰ ওপৰত কেতিয়াও ৰিলাই নকৰিলে, ৰাইট? বেলেগৰ গাইডেন্স নল'লে, তেওঁ নিজে গোটেই এনলাইটেনমেণ্ট বিচাৰিবলৈ চেষ্টা কৰিলে, চব বস্তু কিয় হৈ আছে, কি কথা, ৰাইট? আৰু সেই গোটেইখিনি কথা আমাকো জনোৱাইছে, আমাকো এনলাইটেনমেণ্ট দিয়াব চেষ্টা কৰিছে, সেইখিনি আমি নেক্সট শ্লাইডত চাম। বাৰু যি কি নহওক, এইখিনি আছিলে তেখেতৰ এনেকৈ তেওঁ এনলাইটেনমেণ্ট লৈছিলে, ৰাইট? সো হিজ টিচিং চাৰ্ভ এজ এ গাইডিং লাইট ফৰ হিউমেনিটি, এইম এট এলিভেটিং ৱৰ্ল্ডলি ছাফাৰিংছ এণ্ড প্ৰভাইডিং স্পিৰিচুৱেল ষ্ট্ৰেংথ, ৰাইট? ভেৰি ইম্পৰ্টেণ্ট। আপোনালোকৰ লাখ অজস্ৰ সম্পত্তি নাথাকক কিয়, যদি ভিতৰি ইউ আৰ নট ফিলিং ডেট হেপী, ৰাইট? চব পায়ো যাতে একোৱেই নাই এনেকুৱা যদি ফিল আহিছে, তেতিয়া কি হয়, আমি হল'নেছ এটা পাওঁ, ৰাইট? যদি আমাৰ ওচৰত সেই স্পিৰিচুৱেল ষ্ট্ৰেংথ আছে, যদি একো নাই তথাপিও ইউ আৰ কণ্টেণ্ট, ৰাইট? বিকজ ইউ ন' দ্য ৰিয়েলিটি, ৰাইট? অলৰাইট, সো এতিয়া আমি চাওঁ টিচিংছ অন হেট্ৰেড এণ্ড এনমিটি, ভেৰি ইম্পৰ্টেণ্ট। আজিকালি দেখিছোঁ খুব ৱৰ্ল্ডখন হেট্ৰেড বেছি হৈ পৰিছে, ৰাইট? টলাৰেঞ্চ নাইকিয়া হৈ গৈছে। সেই ক্ষেত্ৰত আমি কি ক'ব পাৰোঁ, বুদ্ধা ৰিকগনাইজ ডেট হেট্ৰেড এণ্ড এনমিটি পাৰপেচুৱেট এ চেল্ফ পাৰপেচুৱেটিং চাইকেল, ৰাইট? সো যিমান আপুনি হেট্ৰেড দিব, আকৌ হেট্ৰেডটো ঘূৰি পকি এনেকৈ আহি থাকিব। So responding to hatred with more hatred only begets additional animosity and violence. Very important, right? So Mahatma Gandhi কৈছিলে an eye for an eye make the whole world blind. যদি ইমান যদি সি মোক এনেকৈ কৈছে, ময়ো তাক এনেকুৱা কৰিম, ৰাইট? চ' সেইটো কৰোঁতে কি হৈ যায়, চাৰ্কল হৈ আছে, না আপুনি মেণ্টেল পিচ পাইছে, না সেই মানুহটো হয়তো কি পাইছে নাজানো, কিন্তু আপুনি কিন্তু নিজৰ লেভেলত কিন্তু কষ্ট পাই আছে, দেখিছে? চ' এনেকুৱা ধৰণৰ প্ৰশ্ন, এনেকুৱা ধৰণৰ ইভেণ্টছ হৈ আছে। তাৰপিছত মেছেজ অফ স্পিৰিচুৱেল লিবাৰেশ্যন, ভেৰি ইম্পৰ্টেণ্ট। তো তেওঁ কৈছে ৰিফ্ৰেইন ফ্ৰম ডুইং এনি হাৰ্ম, ডেডিকেট ইয়ৰ চেল্ফ টু ডুইং গুড এণ্ড পিউৰিফাই দ্য মাইণ্ড, ৰাইট? চ' এইখিনি কথা কোৱা হৈছে। দিছ টিচিং প্ৰমোটছ হিউমেন ৱেলফেয়াৰ, ৱেলবিং, ষ্ট্ৰাইভিং টু আনকভাৰ দ্য ট্ৰুথ এণ্ড হিউমেন লাইফ এণ্ড আল্টিমেটলি এচিভ ফ্ৰীডম ফ্ৰম ছাফাৰিং, অলৰাইট? এতিয়া সেই ক'ৰ প্ৰিন্সিপলছ অফ বুদ্ধিজিমলৈ আহোঁ। চ' বুদ্ধৰ যিটো ক'ৰ মেছেজ আছিলে টু এলিমিনেট ছাফাৰিং, যিটো কওঁ দুখ, আৰু এটেইন এনলাইটেনমেণ্ট এণ্ড লিবাৰেশ্যন। চ' এই দুখৰ পৰা আমি এনলাইটেনমেণ্ট পাবলৈ কিছুমান 8-fold পাথ তেওঁ দাঙি ধৰিছিলে, সেইখিনিও আমি বুজিম, ঠিক আছে? চ' দিছ ইজ দ্য ক'ৰ মেছেজ অফ বুদ্ধিজিম, আৰু তেখেতে এইখিনি কথা কৈছিলে। চ' তেওঁ ক'লে যে দ্য চ'ৰ্চ অফ ছাফাৰিং যদি আমি চাওঁ,
hatred, animosity and clinging desire create a cycle of suffering. ঠিক আছে, so মানুহৰ বহুত বেছি desires থাকে. For example, আজি suppose মোক এটা ঘৰ লাগে, ঠিক আছে, সেইটো মোৰ desire হয়, মোক যেনে তেনে হলেও সেই ঘৰটো লাগিবই, কিন্তু মই সেই ঘৰটো লবলৈ ইমানখিনি ফাইনেন্সিয়ালি এতিয়া সাপোৰ্ট কৰিব পৰা নাই, ৰাইট? সো এই ক্ষেত্ৰত মই আজি পৰা নাই, সেই ক্ষেত্ৰত কি হ'ব, লোকে যদি লৈ আছে মোক খং উঠিব, আমুকে ল'ব পাৰিছে মই কিয় ল'ব পৰা নাই, আই হেট মাই লাইফ, ৰাইট? মোৰ জীৱনটো ইমান দুখেৰে ভৰা, আমুকৰ ইমানখিনি উন্নতি হৈ আছে, মই এইখিনি কৰিব পৰা নাই, হয়নে? সো সেইবিলাক ধৰণৰ কিয় আহি পৰে, বিকজ বহুত ডিজায়াৰ থাকে মানুহৰ, ৰাইট? একেবাৰে ক্লিং কৰি থকা নিচিনা ডিজায়াৰ থাকে। বাট এই ক্ষেত্ৰত যদি আপোনালোকে বুজি পায় যে ঘৰটো এতিয়া লোৱাৰ ইম্পৰ্টেঞ্চ আছে জানো, যে মই এতিয়া মোৰ ওচৰত আছে, যেতিয়া মোৰ সা সুবিধা হ'ব তেতিয়া মই ল'ম। এতিয়া যদি লোকক হেট কৰি যাৰ ওচৰত আছে সেইখিনি যদি মই নিজকে কষ্ট দি থাকোঁ, হ'ব জানো, হয়নে? চ' এনেকুৱা ধৰণৰে মষ্টলি ছাফাৰিংছ দেখা পোৱা যায়। আৰু থাকে, বহুত থাকে, চবৰে বেলেগ বেলেগ জীৱনত এটা এটা ছাফাৰিং থাকে, হয়নে? জাষ্ট মই এটা এক্সাম্পল কাৰণে কৈছোঁ। চ' পাথ টু লিবাৰেশ্যনৰ কাৰণে প্ৰথমতে উই নিড টু ৰিকগনাইজ দ্য 4 noble truth, that the truth of suffering, right? যে কিয় দুখ মানুহৰ ইমান ছাফাৰ কেলে কৰি থাকে, বিকজ আমাৰ ডিজায়াৰ্ছ থাকে, ৰাইট? গোটেই ইমান মায়া থকা পৃথিৱীখনত আমি আহিছোঁ, চ' আমাৰ মায়াৰে বহুত ভৰি আছে, ৰাইট? সেই ক্ষেত্ৰত ডিজায়াৰ্ছ হোৱাটো স্বাভাৱিক, কিন্তু সেই ডিজায়াৰৰ ওপৰত নিয়ন্ত্ৰণ থকাটোও ইম্পৰ্টেণ্ট আহি পৰে, ৰাইট? আৰু সেই যে ডিজায়াৰবিলাকৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাব পাৰোঁ? দ্য ট্ৰুথ অফ দ্য এণ্ড অফ ছাফাৰিং ইজ নিৰ্বাণা, ৰাইট? যেতিয়া আমি নিৰ্বাণা পাম, সেই তেতিয়াহে আমি এই ডিজায়াৰ্ছবিলাকৰ পৰা আচলতে মুক্ত হ'ব পাৰিম। আৰু দ্য ট্ৰুথ অফ দ্য পাথ টু এণ্ড দ্য ছাফাৰিং ইজ দ্য 8-fold পাথ। এই 8-fold পাথ আমি যেতিয়া নিজৰ জীৱনত ইম্বাইব কৰিম, তেতিয়া আমি এই দুখবিলাকৰ পৰা আচলতে পৰিত্ৰাণ পাব পাৰিম, ঠিক আছে? অলৰাইট, চ' দ্য follow the 8-fold path, that is right view, right intention, right speech, right action, right livelihood, right effort, right concentration and right mindfulness. যেতিয়া আমি এই গোটেইখিনি বস্তু নিজৰ জীৱনত ইম্বাইব কৰিম এই 8-fold path, তেতিয়া কি হ'ব, আমাৰ কণ্ডাক্টখিনি হওক বা গোটেই মেণ্টেল ডিচিপ্লিনে হওক বা উইজডমখিনি হওক, সদায় সঠিক দিশত যাব। ইয়াত চাবচোন এথিকেল কণ্ডাক্ট কি কি ইয়াত কোৱা হৈছে, ৰাইট স্পীচ, ৰাইট একশ্যন এণ্ড ৰাইট লাইভলিহুড, ৰাইট? চ' এই গোটেইখিনি এটা এথিকেল কণ্ডাক্টতো আছে। আৰু এই ৰাইট একশ্যন চাবচোন আজিৰ দিনত ক্লাইমেট চেঞ্জতো কিমানখিনি প্ৰযোজ্য আছে, হয়নে? যদি আমি ভাল একশ্যনসমূহ কৰোঁ, যাতে ছাষ্টেইনেবল ফালে যাওঁ, ৰাইট? সকলো দিশৰ পৰা যদি আমি চালি জাৰি চাওঁ যে এইখিনি কাৰোবাক আকৌ হেম্পাৰ কৰিব নেকি, সেই ৰাইট একশ্যনটো কৰিলে কিমান পৃথিৱীখন ধুনীয়া হৈ পৰিব। ৰাইট স্পীচহে চাওকচোন, আজিৰ দিনত কিমান হেট স্পীচ, কিমান কি বাঢ়ি গৈছে, হয়নে? এই ক্ষেত্ৰত যদি আমি কিছুমান ভাল স্পীচ কওঁ, আৰু যদি আমি ভাল কথা ক'বই নোৱাৰোঁ, বেটাৰ টু কিপ আৱাৰ মাউথ শ্বাট, ৰাইট? বাট সেইটো নহয়, আমি সদায় লোকক আঘাত দিয়া কিছুমান কথা কওঁ। ৰাইট লাইভলিহুড, ৰাইট? জীৱনটো আমি যদি ভাল দিশত এটা ৰাইট লাইভলিহুড লওঁ, চাওকচোন কিমানখিনি ধুনীয়া হৈ পৰিব পৃথিৱীখন, হয়নে? চ' মেণ্টেল ডিচিপ্লিনৰ কাৰণে ৰাইট ইফৰ্টৰ প্ৰয়োজন, ৰাইট মাইণ্ডফুলনেছৰ কথা ইম্পৰ্টেণ্ট হয়, ৰাইট কনচেনট্ৰেশ্যন ভেৰি ইম্পৰ্টেণ্ট, ৰাইট? চ' অকল আমি ফিজিকেলি নহয়, মেণ্টেলিও আমি ডিচিপ্লিন হ'ব লাগিব, হয়নে? চ' এনেকুৱা ধৰণৰ যদি আমি ৰাইট মাইণ্ডফুলনেছে হওক, হয়নে? আৰু ৰাইট মাইণ্ডফুলনেছৰ লগত লাইফ মিছনো জড়িত হৈ আছে, দেখিছে কেনেকৈ আমি ৰিলেট কৰিব পাৰোঁ বস্তুখিনি, ৰাইট? লগতে উইজডমৰ ক্ষেত্ৰত ৰাইট ভিউ আৰু ৰাইট ইণ্টেনশ্যন, এয়াই আমাক উইজডমৰ ফালে ঠেলি নিব। যেতিয়া আমি এই 8-fold পাথখিনি আমাৰ জীৱনত ইম্বাইব কৰিম, আমি যিমানখিনি দুখ কষ্ট পাওঁ সেইখিনিৰ পৰা আমি আচলতে পৰিত্ৰাণ পাব পাৰিম, ঠিক আছে? চ' ইম্পৰ্টেঞ্চ অফ দ্য মাইণ্ড, তেওঁ যথেষ্টখিনি ফ'কাছ কৰিছিলে অন দ্য ইম্পৰ্টেঞ্চ অফ দি মাইণ্ড, অৰ উই কেন চে স্পিৰিচুৱেল এৱেকেনিং, ৰাইট? চ' দ্য বুদ্ধা প্লেচ ইমেন্স ইম্পৰ্টেঞ্চ অন দ্য মাইণ্ড, কাৰণ মাইণ্ডটো আটাইতকৈ বেছি পাৱাৰফুল হয়, হয়নে? চ' এইটো আপোনাৰ নিজৰ বডিটো CPU বুলিও আপুনি মানি ল'ব পাৰে। চ' ইয়াৰ পৰাই গোটেই প্ৰগ্ৰেমিং ইত্যাদি হৈ থাকে, হয়নে? চ' একৰ্ডিং টু হিজ টিচিং, দ্য মাইণ্ড ইজ দ্য ফৰৰানাৰ অফ অল ইভেণ্টছ এণ্ড হেপিনেছ। যি হওক, দুখ হওক, কষ্ট হওক, যদি আপোনালোকৰ মাইণ্ডটো যদি সঠিক দিশত আছে, তেতিয়া আপোনাৰ গোটেইখিনি বি ইট হেপিনেছ, ছাকচেছ, ফেইলাৰ, চব আপোনালোকে ধুনীয়াকৈ ফেচ কৰিব পাৰিব, ৰাইট? চ' ধৰ্মপালাৰ কথা কৈছে, দ্য হোলি বুদ্ধিষ্ট স্ক্ৰিপচাৰ asserts that mind is a forerunner of all that we are, the maker of our character and destiny, right? আপোনাক ভাবিবচোন, মাইণ্ডটো যেনেকৈ আপুনি ফিড কৰি আছে, ভাল কথা যদি ফিড কৰিছে, চ' আপোনাৰ কেৰেক্টাৰটো সেইখিনিয়ে ৰিফ্লেক্ট কৰিব। যদি আপোনাক অকল হেট্ৰেট, লোকৰ বদনাম গাই থাকে, গছিপ কৰি থাকে, হয়নে? অকল লোকৰ বেয়াটোৱে ভাবি চিন্তি চাই থাকে, বেছি পেছিমিষ্টিক হৈ যাব, অকল বেয়াটোৱে দেখিব, ভাল নেদেখিবই। চ' বেয়াটো যেতিয়া দেখিব, তেতিয়া আপোনাৰ নিজৰ লাইফত যাতে হেপী হ'ব পাৰিব,
নোৱাৰে ৰাইট সো বহুত ইম্পৰ্টেণ্ট হৈছে যে মাইণ্ডটো আমি কেনেকৈ নাৰ্চাৰ কৰোঁ আৰু হ্যাপিনেছ অৰ সৰো দ্য ছাফাৰিং এৰাইজ ফ্ৰম দ্য মাইণ্ড ভেৰি ট্ৰু ৰাইট চ' মাইণ্ডটোৰ ওপৰতে চব ভিত্তি কৰিব চ' যদি কিবা ফেইলাৰ পাইছোঁ ডেটছ অ'কে মাইণ্ডটোৱে আমাক বুজাই দিব যে ঠিক আছে সেই ছাকচেছ বা ফেইলাৰটোৱে সকলো জীৱন নহয় এটা জীৱনৰ অংশহে হয় ঠিক আছে চ' এতিয়া তোমাৰ টাইম অহা নাই তোমাৰ টাইম যেতিয়া আহিব তুমি পাবা হয়নে চ' সেইটো কি হ'ব আপোনাক ধৈৰ্য দিব আপোনাক ৰেজিলিয়েঞ্চ আনিব পাৰ্চিভিয়েৰেঞ্চ আনিব ৰাইট চ' আপোনাক যিমান হওক বেয়া দিন হওক ভাল দিন হওক সেইখিনি ধুনীয়াকৈ চেল কৰি নিবলৈ পাৰিব কাৰণ চব বস্তু একদম খন্তেকীয়া হয় আজি বেয়া দিন চলিছে কালি ভাল দিন আহিব আজি ভাল দিন চলিছে কালি হয়তো আকৌ বেয়া দিন আহিব হয়নে যদি কিবা ভাল ছাকচেছ পাইছে সেইটো যদি অহংকাৰে পুতি দিছে নিজকে ভৱিষ্যতলৈ আকৌ যদি কিবা এটা হয় তেতিয়া আপুনি কি কৰিব সেইখিনিতো একো ল'বই নোৱাৰিব হয়নে চ' মাইণ্ডটো আমি ইকুৱানিমিটি এটা আনাৰ বহুতখিনি প্ৰয়োজন আছে লগতে ৰাইটিয়াছ এণ্ড ইমৰেল এক্টৰ কথা কৈছে ৰাইটিয়াছ এক্ট লিড টু হেপিনেছ যেতিয়া আপুনি ৰাইটিয়াছ এক্ট কৰিব হয়নে যি হওক ভয় নকৰি যদি ভাল কামটো ভাল কামেৰেই আগবঢ়াব তেতিয়া আপোনাক যিমান হ'লেও ভিতৰৰ পৰা হেপিনেছ দিব আৰু যদি ইমৰেল এক্টিভিটিজ কৈছে ডেট লিডছ টু চৰ' আজি কোনোবা যদি কাৰাপশ্যন কৈছে ঠিক আছে লাখ লাখ টকা লৈছে হয়নে কিন্তু ৰাতি টোপনি আহিব জানো হোৱাট ইফ মই ধৰা পৰোঁ তেনেকুৱা ধৰণৰ কথা আহিব হয়নে চ' ভিতৰৰ পৰা সেই এটা ধুনীয়া টোপনি যিটো আহে সেইটো তেওঁ নাপাব জীৱনত ৰাইট চ' এনেকুৱা ধৰণৰ ইছ্যুজ থাকে লগতে কণ্ট্ৰল এণ্ড কাল্টিভেশ্যন অফ দ্য মাইণ্ড চ' এই কণ্ট্ৰল কালচাৰ্ড এণ্ড ট্ৰেইন মাইণ্ড এংগেজেছ অনলি ইন মৰেল এক্ট লিডিং টু হেপিনেছ ৰাইট ভেৰি ট্ৰু আপোনাৰ মাইণ্ডটো যেতিয়া আপোনালোকে কালচাৰ কৰিব কণ্ট্ৰল কৰিব ভাল কথাৰে কৰিব মৰেল এক্টছ থাকিব য'ত হয়নে চ' সেইখিনি আপোনাৰ এক্টসমূহতো ৰিফ্লেক্ট কৰিব এণ্ড আল্টিমেটলি আপোনালোকৰ যিটো ৰাতি টোপনিটো হ'ব আটাইতকৈ ধুনীয়া টোপনি হ'ব ৰাইট The restless mind is the source of great suffering, while peaceful mind leads to happiness. যদিও একো নাই তথাপিও you will find contentment and peace, right? So the mind is the most powerful thing, all right? আৰু এই ক্ষেত্ৰত মেডিটেশ্যন এণ্ড স্পিৰিচুৱেল গ্ৰ'থৰ কথা তেওঁ উল্লেখ কৰিছে এইখিনি কথা আমি জনা উচিত চ' আমি চাওক কেনেকৈ পাই আহি আছোঁ যদি হেট্ৰেড আৰু ধৰক হেইট স্পীচৰ কথা কিবা আহে তেতিয়া আমি বোধহয় সেইখিনি টিচিংছ ক'ব পাৰিম হয়নে তাৰপিছত এই জাষ্ট আমি দেখিলোঁ মাইণ্ডটো কেনেকৈ আমি ষ্ট্ৰং কৰিব পাৰোঁ সেইখিনি কথাও আমি এছেট দাঙি ধৰিব পাৰিম এতিয়া আহিছোঁ আমি মেডিটেশ্যন এণ্ড স্পিৰিচুৱেল গ্ৰ'থ চ' মেডিটেশ্যন ইজ কি টু কণ্ট্ৰলিং এণ্ড কাল্টিভেটিং দ্য মাইণ্ড ফৰ পাৰফেকশ্যন এণ্ড স্পিৰিচুৱেল গ্ৰ'থ দেখিছে চ' মেডিটেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট চ' আপোনালোকে চাবচোন ক'ৰবাত যদি আজিকালি পডকাষ্ট চব চলিছে তাত ক'ৰবাত মেডিটেশ্যন কৰেনে চ' মেডিটেশ্যন যিটো সংজ্ঞা হয় সেইটো সলাই দিছে মানুহে ভাবে মেডিটেশ্যন কৰিছে লগালগ আৰু স্পিৰিচুৱেল গ্ৰ'থ পাই গৈছে সেইটো কথা নহয় বহুতখিনি আচলতে ইটো সিটোৰ লগত যদিও জড়িত হৈ আছে মেডিটেশ্যন বেলেগ হয় চ' ইট ইজ এ চেণ্ট্ৰেল practice in Buddhism helping individuals to achieve mental clarity, emotional balance, and spiritual insights. Right? So through meditation, practitioners can overcome suffering, improve their quality of life, and attain lasting peace. So sabosun, আপোনাৰ যদি টেপটোত এগালমান বা ফোনত এগালমান টেপ অপেন হৈ আছে হয়নে চ' কেতিয়াবা ফোনটো হেং মাৰে ৰাইট বাট আপুনি গোটেই টেপখিনি কাটি যদি অকল এটা টেপতে থাকে চাবচোন ভালকৈ ৱৰ্ক কৰিব পাৰে আমাৰ মাইণ্ডটো ঠিক তেনেকুৱা এটা সময়তে কি কথা আমি ভাবি নাথাকোঁ ৰাইট যে এইটো পৰীক্ষা আহি আছে এইটো মই কালি যাব লগা আছিলে এইটো মই কৰিয়ে নাপালোঁ মই এইটো কি হৈছে মোৰ এইটো এক্সামটো মই পাছেই নকৰিলোঁ এগালমান কথা আমাৰ মনটো গোটেইখন থাকে ৰাইট একদম অভাৰ কৰি থাকে সেই ক্ষেত্ৰত কি হৈছে আমি ৰেষ্টলেছ হৈ থাকোঁ হয়নে আমি এক্সকেপ কৰিব বিচাৰোঁ সেইখিনি মোবাইল স্ক্ৰীন বাৰে বাৰে আমি স্ক্ৰল কৰি থাকোঁ ইত্যাদি কৰি থাকোঁ ৰাইট এই ক্ষেত্ৰত যদি আমি অকণমান সময় দিওঁ নিজকে ৰাইট ইনচাইটটো অকণমান স্পিৰিচুৱেলি এৱেকেন কৰিবলৈ চেষ্টা কৰোঁ মেডিটেশ্যন যদি কৰোঁ মেডিটেশ্যন কৰিলে কি হ'ব গোটেইখিনি আমি নিজৰ মনটো শান্ত কৰি ল'ব লাগিব হয়নে শান্ত কৰি কিনি আমি বহুত কথা ভাবিব পাৰোঁ যে কি হৈ আছে লাইফটো কেনেকৈ আমি দেখিছে ন বোধে কেনেকৈ এনলাইটেনমেণ্ট পাইছিলে গোটেই নিজৰ প্ৰশ্নখিনি নিজৰ মাজতে বিচাৰি পালে হয়নে চ' ঠিক তেনেধৰণে মেডিটেশ্যনো তেনেকৈ ৱৰ্ক কৰে অলৰাইট চ' টাইপছ অফ মেডিটেশ্যন যদি চাওঁ Samatha, that is calmness meditation. So ইয়াত কি কৰা হয় practitioners often use single object of focus such as breath, a visual object or a mantra. The goal is to achieve a deep state of mental stillness and one pointedness. যিহেতু মই কৈছোঁ আমি বিভিন্ন ধৰণৰ কথা ভাবি থাকোঁ আমাৰ গোটেই ফ'কাছসমূহ যদি আমি এটা বস্তুতে লগাই দিওঁ যে মই কেনেকৈ উশাহ লৈছোঁ ৰাইট ব্ৰিড ইন ব্ৰিড আউট কেনেকৈ হৈছে এটা ভিজুৱেল অবজেক্টত যদি চবতে এটা ছিংগল অবজেক্টত যদি ফ'কাছটো আনিব পাৰোঁ চ' এইটো কি কৰিব ইট উইল হেল্প আছ টু এচিভ এ ষ্টেট
of mental stillness and one pointedness, right? So hey gutekhini moi jodi koisilu no tab khini open hoi thake gutekhini apnaloke refresh koi dile, right? So jita refresh koi dile this type of meditation helps to cultivate a serene mind, enhance concentration aru concentration bridhi pabo, and prepare the mind for deeper insights through vipassana. ঠিক আছে, ইটো হিটোৰ লগত জড়িত। samatha পোৱাৰ পাছত আপোনালোকে vipassanaলৈ যাব পাৰে। vipassana শুনিয়ে থাকে চাগে, right? So that is insight meditation। এইটো কৰিলেহে আপুনি ভিতৰৰ পৰা aware হ'ব, right? So practice কি হয়? Practitioners focus on mindfulness, observing the impermanent, unsatisfactory and non-self nature of all phenomena. So this practice leads to profound understanding of 3 marks of existence, that is impermanence, suffering and non-self. Se ami kitiba iman অহংকাৰে পুত খাই দিও নিজকে যে মোৰ ওচৰত এইটো আছে আমুকৰ ওচৰত আছে জানো, right? So হেইবিলাকে কি হয় বা কিতিবা এনেকা ভাবো যে মোৰ ওচৰত একোৱে নাই আমুকৰ ওচৰত সব আছে। So হেতুত কি হয় এটা কম্পাৰিজন এটা আহি থাকে, সাফাৰিং এটা পাই থাকো। যেতিয়া আমি গম পাম যে এই গুটেখিনি খন্তেকিয়া হয়, কতনো আমি লগত লৈ যাম, হয়নে? So তেতিয়া কি হ'ব, আমি নিজৰ হে imperfections খিনি আমি নিজে চালি যাই চাব পাৰিম আৰু হে ট্ৰুথটো গম পাম, হয়নে? সো ইয়াতে বুদ্ধিজম এটা খুব ধুনীয়া আছে, তেওঁলোকে ৰংগোলী বনায়, ঠিক আছে, ধুনীয়াকে ৰংগোলী বনায়, খুব ধুনীয়াকে বনায়। বনোৱাৰ পাছত যেতিয়া শেষ হৈ যায় গোটেইখিনি আকৌ আসলে ডেষ্ট্ৰয় কৰি দিয়ে। সো তাৰ মিনিংটো এইটো, আপুনি লাগিলে যিমান আৰু হিষ্ট্ৰীটো যদি চাব, no matter how big that emperor was, how big that empire was, right? এদিন হয়তো ডাউনফল হৈছে, সবৰে ডাউনফল আহিব। সো নাথিং ইজ পাৰ্মানেণ্ট ইন দিছ ৱৰ্ল্ড। সেইখিনি আচলতে আমি নিজৰ মাজত বুজাই পাম, হয়নে? সো লগতে ইয়াৰ বেনিফিট কি হ'ব? ফাৰ্ষ্ট আ ডিপ উইজডম, ৰাইট? উইজডম আনাত যথেষ্টখিনি হেল্প কৰিব, হেল্পিং প্ৰেক্টিশ্যনাৰ্ছ টু চি এজ দে ট্ৰুলি আৰ, ৰাইট? নিজকে একেবাৰে মই সৰ্বশ্ৰেষ্ঠ নহয়, হয়নে? সেই হিউমিলিটি লৈ আনিব। আৰ্ট এণ্ড লিবাৰেট দেমছেলফ ফ্ৰম ছাফাৰিং, ৰাইট? সো এয়া দেখিছে, take your position, focus, examine and body scanning, ক'ত কি হৈ আছে গোটেই অৰ্গেনছখিনি আপোনালোকে চাব পাৰে যদি দেখিছে। ওপৰৰ পৰা লৈ কিনি আমাৰ চকুটো কেনেকৈ আছে, আমি উশাহ কেনেকৈ লওঁ, আমি কেনেকৈ খাদ্য খাওঁ, ৰাইট? বডি চেনচেশ্যন কেনেকুৱা হয়, গোটেইখিনি আমি আচলতে বিপাসনাত এটা এটাকৈ নিজক ওপৰত ৰিফ্লেক্ট কৰোঁ, ৰাইট? চ' সেইটোৱে কি কৰিব, নিজৰ ওপৰত এৱেৰনেছ এটা আনিব, হয়নে? চ' সেইখিনি আচলতে আমাক হেল্প কৰিব, বিপাসনাৰ পৰা আমি বহুতখিনি উইজডম পাব পাৰোঁ, অলৰাইট? So benefits of meditation joti sao, understanding the cessation of suffering, right? Moi jehetu kolu ki kane hoy ase ki kotha aru jetia ami gom pam truth to ese eblak sob khontekia hoy, edin bhangibo edin uthibo enokai hoi thakibo, right? So tite ki hobo apnaloke in the face of success or failures duniyake he homoyswa apnaloke sail koribo paribo. Improving quality of life, achieving real peace, developing mind alongside material progress for peaceful existence, right? Ita okol material progress holeo ami dekhisu je manuhor majo hi peace khini na paয়, but ami jetia enoka dhona meditation ittadi korim, material progress to hoboi, logote ami amar peaceful existence etao pam, হয়নে? নিজৰ spiritually আমি আসলতে wealthy হৈ থাকিম, and this will lead to spiritual insight and wisdom, দেখিছে? So mostly আমি যদি এটা চাওঁ essence of the meditation, that is pure calmness of mind, equanimity মানে হৈছে be it success or failure, how you face that situation, right? যদি failure হয় কিনি যদি ভাবি একেবাৰে নিজে সেকুৰ খাই যায় কিনি আৰু হে সব শেষ, তেনেকুৱা হলে that means আপোনাৰ মাজত equanimity নাই। আৰু যদি success পাই কিনি যদি আপুনি নিজকে সৰ্বশ্ৰেষ্ঠ বুলি ভাবে, right? তেতিয়াও আসলতে equanimity নাই। যেতিয়া success পাই, one should always know that the top of one mountain is always the bottom of the next, right? ঠিক আছে, আপোনাৰ এটা এক্সাম পাৰ কৰিলে, তাৰ পাছত আৰু এখন ডাঙৰ পৃথিৱী আছে, মানে ৰিয়েল লাইফত যাব লাগিব, আৰু এখন যুদ্ধ আছে, আৰু এনেকৈ লাইফ গোজ অন, ৰাইট? সো সেইখিনি কথা বুজিব লাগিব। লগতে হেল্পছ ইন এলিমিনেটিং সাইকোমেট্ৰিক ডিসঅৰ্ডাৰ্স, যিখিনি আজিৰ দিনত খুব হৈ আছে, এনজাইটি আহে, ডিপ্ৰেশ্যন হৈ থাকে, ৰাইট? সো এতিয়া কি হ'ব, যদি আমি মেডিটেশ্যন ইত্যাদি লওঁ, এইখিনি আমি এলিমিনেট কৰিব পাৰিম, ৰাইট? বাই মেণ্টেল পিউৰিফিকেশ্যন, গোটেইখিনি মেণ্টেলি যিমানখিনি সোমাই আছে এক্সট্ৰা থিংছ, সেইখিনি আমি আঁতৰাই এটা পিউৰিফাই কৰিব পাৰিম আমাৰ মাইণ্ডটো, অলৰাইট?
So modern relevance joti ami sam Buddhist meditation practice is highly relevant in the modern world, very important. So as contemporary life becomes increasingly stressful and fast paced, meditation offers a way for people to regain control over their minds and achieve inner peace, very important. Ekhini kotha ami kobo parim logote it's non sectarian je apnaloke okol etu race hobo lagibo etu religion e hobo lagibo hetu nohoy jun ahilo sobe lobo paribo ঠিক আছে সো হেকানে it is accessible to all the people regardless of their race caste religion or nationality হেকানে আমি দেখিছো নহয় এইবিলাক আজিকালি খুব ট্ৰাষ্ট লৈ আছে ওয়েলনেস ইন্ডাস্ট্ৰিটো এটা বহুতখিনি ফাষ্ট ৰূপত আগবাঢ়ি আহিছে ৰাইট সো বাই ইনকৰ্পৰেটিং মেডিটেশ্যন ইনটু লাইফ ইন্ডিভিজুৱেলছ can cultivate mindfulness reduce stress and enhance their overall well-being leading to a more peaceful and harmonious society. Alright, so ekhini kotha ami kobo parim. So based on this topic at a means perspective proshno dia hoise discuss the key teachings of Buddha and analyze their relevance in addressing contemporary social and psychological issues. How can the principles of Buddhism be applied to promote mental well-being and social harmony in today's world? Right, so aji ami jiman ki discuss koiso hetu pod bhitti kori apnaloke definitely a question to attempt kobo paribo. Moving forward, our next topic to hoise BIMSTEC Charter came into force. Significant topic hoy, right? BIMSTEC hoy kotha hoyto hudi dibo pare GS paper 2 hog ba GS paper 3. So current context to hoise the Charter of Bay of Bengal Initiative for Multi-Sector Technique and Economic Cooperation entered into force on 20th May 2024. Right, so BIMSTEC or Charter con force ot ahile. So it paves the way for external partnership and admission of observers and new members. So itia BIMSTEC expand hobo thik ase. So about BIMSTEC to ami sai lo it is a regional organization that was established in the year 1997 thik ase 1997 on BIMSTEC established kora hoise with the signing of Bangkok Declaration. This is important from the prelims perspective as well. As it permanent secretariat ase here Dhaka Bangladeshot ase. Right, so to goal hoy that is to create a stable and prosperous Bay of Bengal region through regional cooperation. All right, so here hoise goal our economic development, fostering economic growth and prosperity for member countries, logote encouraging regional economic integration. Right, so economic development dityote cooperation khetrot cooperation in various sectors like agriculture hawk fisheries hawk connectivity hawk ba tourism. Right, logote cultural exchange khetroto and people to people contact khetrot BIMSTEC to ana hoise. All right, members joti ami sankukun ase. So yeah, so Bangladesh ase Bhutan, India, Myanmar, Nepal, Sri Lanka and Thailand. Mostly a follower region ot ase dekhise. So SAARC or kotha apnaloke monole ahise sake. SAARC ot jehetu Afghanistan aro Pakistan ase, but BIMSTEC ot hekhini nai. So enoka dhonor proshno UPSC to hudise he proshno to yat moi attach kori disu. So enoka topic like important ase. So eneke jodi dhunia ke map ekhon aki dekhai dibo pare BIMSTEC members titia apunar এক মার্ক হলো বেসিকে লবলে সক্ষম হব রাইট আপোনালোকৰ বাকি কাউন্টাৰ এক্সপেৰিয়েন্সৰ তুলনাত ৰাইট সো কি হৈছে ইম্পৰ্টেন্স অফ BIMSTEC যদি চাও ইট একাউন্টস ফৰ 22% অফ world's population that is very important আৰু mostly because India is the most populous country in this world বৰ্তমান ৰাইট সো এই ক্ষেত্ৰত 22% পৃথিৱীৰ যিমান পপুলেশন হেখিনি আমি BIMSTEC ত দেখা পাম আৰু কম্বাইন্ড জিডিপি যদি চাও 2.7 trillion. Right, and 1/4 of the world traded goods across the bay every year. And 6 focus areas ito ami dekhiso trade, technology, energy, transport, tourism and fisheries. All right, so these are the 6 focus area. Ito monot thobo. Aru BIMSTEC as ito first summit hoisle here Thailand dot hoisle hetu monot rakhibo. All right, so it is jehetu charter to anile tar mane ki. That is, the charter established a legal and institutional framework for cooperation among 7 countries surrounding the Bay of Bengal, right? So, at a legal or institutional framework, loana hoise jate teoloke eta dhuniake cooperation ityadi koribo pare, right? So, the document also gives the organization legal personality. So, ityar par legal personality o teoloke lab korile mane BIMSTEC and establishes a mechanism for admitting new members and observers. Jikhini ami already amar current context of salwe. So jehetu eta charter to loana hoise tar pasot eta notu members ko eta teloke include koribo paribo right logote observers so hok so and enable negotiation with agreements with countries and other regional and international groupings. All right,
So significant aspect of the charter jodi sao, according to the charter all decisions will be taken by consensus among current members. So itiar pra jiman khini decision loa hobo sob members majot eta consensus build hobo lagibo, right? Tar pisot decisions lobo, and the charter gives institution a clear process of admission of new members, right? He gute eta dhunia ke process homo di dia hoise, hoine? So the charter also highlights leaders summit will be held after 2 years. So protek 2 বছৰ মুৰে মুৰে leaders সকলৰ submit হ'ব, right? এইখিনি কথা কোৱা হৈছে। ইয়াৰ পূৰ্বে আমি দেখিছো যেতিয়া তেতিয়া হৈছিলে, হয়নে? কোনো সঠিক সময় নাছিলে। এতিয়াৰ পৰা কি কৰা হ'ব? প্ৰত্যেক 2 বছৰ মুৰে মুৰে কৰা হ'ব। Aru indicates the procedure for rotational chairmanship hobo for the organization, right? So rotational basis on chairmanship rokha hobo. It also empowers BIMSTEC minister meetings to set up any further criteria as required. All right. So these are some of the significant aspects of charter. এই ক্ষেত্ৰত যদি আমি সাৰ্কৰ লগত চাও BIMSTECৰ যেটো আইডিয়া, right, gain prominence after 2016 Uri attack. So Uri attack হোৱাৰ পাছত প্ৰায় আমি আসলে সাৰ্কটো টোটালি annihilate কৰিবলৈ চাইছো, right? আমি একদম পাকিস্তানক এভয়েড কৰিবলৈ চাইছো। সো সেই ক্ষেত্ৰত আগপাই যেহেতু BIMSTEC আছিলে কিন্তু যিমানখিনি significance বা prominence আৰু বেছি বৃদ্ধি পাই গল after the Uri attack, right? So when India was able to get SARC for nations on its side to boycott the organization summit which was to be held in Pakistan, ঠিক আছে? So Pakistanৰ SARC হোৱা কথা আসলে হে গুটেখিনি কিন্তু ভাৰতে আসলতে হে সামিটটো ক্যান্সেল কৰাত সহায় পালে from most of the BIMSTEC members, right? কাৰণ ইয়াৰ বহুতখিনি members overlap হৈ আছে with the SARC, হয়নে? তো SARCত কোন কোন আছে চাওকচোন, আফগানিস্তান, পাকিস্তান, নেপাল, ভূটান, বাংলাদেশ, right? আৰু শ্ৰীলংকা আছে। আৰু এই ক্ষেত্ৰত আমি দেখিছো যদি BIMSTECত চাও মোস্টলি এই ফাৰৰ সাইডৰ আছে, হয়নে? আৰু পাকিস্তান আৰু আফগানিস্তান নাই। সো এই ক্ষেত্ৰত আমি বাইপাস কৰি দিছো এই দুখন কান্ট্ৰিজত। সো আমি যদি বেসিক ডিফাৰেন্সটো যদি চাও, সেক্ৰেটাৰি লোকেশন কাঠমাণ্ডু, সাৰ্কৰ আছে কাঠমাণ্ডু, BIMSTECত আছে ঢাকা, সেইখিনি আমি গম পালো। তাৰপিছত এষ্টাব্লিশমেন্ট যদি চাও 8 ডিসেম্বৰ 1985ত সাৰ্ক এষ্টাব্লিশ হৈছিলে, whereas BIMSTEC 6 June 1997। Member countries যদি চাও আফগানিস্তান, বাংলাদেশ, ভূটান, ইন্ডিয়া, মলদ্বীপছ, নেপাল, পাকিস্তান and Sri Lanka। আৰু BIMSTEC যদি চাও বাংলাদেশ, ভূটান, ইন্ডিয়া, ম্যানমাৰ, নেপাল, শ্ৰীলংকা আৰু থাইল্যান্ড আছে। alright? So primary objective was to promote regional integration and cooperation in South Asia, whereas BIMSTEC joti sam promote technical and economic cooperation among countries around the Bay of Bengal. Geographical focus mostly South Asia asle, whereas BIMSTEC South Asia and Southeast Asia ase, etu mone rakhibo, this is important. Economic cooperation joti sam ami dekhislu je Bharat aru Pakistanor bhitor thoka tensions, mostly Pakistane ki kore industry levelot teloke terrorism khini export kore, right? So amar Bharatot ami dekhisu enoka dhono activities teloke solai thake। সেই ক্ষেত্ৰত আমি এটা পাকিস্তানত একেবাৰে annihilate কৰিবলৈ চাইছো, right? So তাৰ পাছত এটা BIMSTEC, it is more promising due to lesser political tensions among the countries, right? Key areas of cooperation joti sao agriculture, rural development, science and technology ইত্যাদি। আৰু BIMSTEC যদি চাও trade and investment, technology, energy, transport, communication, tourism and fisheries, alright? So এইখিনি কেটামান ডিফাৰেন্স আছে, সাইট হৈ দিব, খুদি দিব পাৰে কাৰণ previously UPSC কিন্তু খুদিছে, right? So ভাৰতৰ নিজৰ foreign policy objectives সমূহ কেনেকৈ আমি BIMSTECৰ জৰিয়তে এইখিনি achieve কৰিব পাৰো। So enhance regional connectivity, যিহেতু কালাডাৰ multimodal transit transport, right? আৰু ইন্ডিয়া, ম্যানমাৰ, থাইল্যান্ড trilateral highway আহিছে। So সেই সন্দৰ্ভত আমি regional connectivity boost up কৰিব পাৰিম। তাৰপিছত diversifying regional partnership, হয়নে? So India can engage with both South Asian and Southeast Asia countries, reducing the dependence on SARC, where Pakistan presence complicates regional cooperation. So agoto ami SARCৰ জৰিয়তে যথেষ্টখিনি ইনিশিয়েটিভ আনিছিলো কিন্তু গুটেইখিনি ৰিজেক্ট কৰি দিছিলে পাকিস্তানে, right? So এনেকুৱা obstacles সৃষ্টি কৰিয়ে থাকে। তাৰপিছত economic integration যদি আমি চাও, BIMSTEC provides a platform for India to pursue its economic interests including trade and investment with broader set of countries in the Bay of Bengal region, right? তাৰপিছত strategic interest to আছে যেনেকৈ আমাৰ act is policy to আৰু strengthen হ'ব, right?
আৰু চাইনাৰ যিমানখিনি ইনফ্লুৱেঞ্চ আছে এইখিনি আমি কাউণ্টাৰ কৰিব পাৰিম এনাৰ্জি কৰ্পৰেশ্যন আমাৰ যথেষ্টখিনি সহায় হ'ব হয়নে যেনেকৈ ধৰক হাইড্ৰ পাৱাৰ হওক এইবিলাক এনাৰ্জি আমি হাৰ্নেছ কৰিব পাৰিম ৰাইট তাৰপিছত চিকিউৰিটি কৰ্পৰেশ্যন so the organization provides platform for discussing and addressing common security challenges such as terrorism hawk transnational crimes hawk হয়নে so এই ক্ষেত্ৰতো সহায় কৰিব আৰু maritime collaboration যথেষ্টখিনি হেল্প কৰিব so BIMSTEC promotes maritime security collaboration which is vital for India's interest in the Indian Ocean and Bay of Bengal right so এই ক্ষেত্ৰত আমাক BIMSTEC যথেষ্টখিনি হেল্প কৰিব So way ahead at dia hoise BIMSTEC Charter is a testament to stand commitment of the member states to promote regional cooperation in key sectors such as security connectivity trade agriculture environment science and technology agriculture and people to people contact thik ase so it is an important steps towards promoting regional cooperation and allowing for agreements to be signed with other countries and regional organization thik ase so enakwa dhonor ami way ahead ba conclusion likhibo paru So based on this topic at a mains perspective proshno dia hoise etu UPSC hudisle previously thik ase so do you think BIMSTEC is a parallel organization like the SARC what are the similarities and dissimilarities between the two how are Indian foreign policy objective realized by the forming this new organization so jiman khini ami discuss koiso hekhini upor bhitti kori ei topic to by ei question to definitely apnaloke attempt koribo paribo so practice koi sauk ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright, এইখিনিয়ে আছিলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলে নাপাহৰিব Till then, bye bye.